আমাৰ গিয়েতি কালি নাহিল কাৰণে আজি মাতিলোঁ আকৌ কিবা এটা হে দেই এইখিনিতে এটা ইনফৰমেশ্যন দিওঁ আমাক গিয়েতিক এটা ছোৱালী লাগে আনিছে হৈছে আৰু 30-32 কিবা এনেকুৱা হৈছে কোনোবা যদি আছে ইচ্ছুক প্ৰাৰ্থী হেণ্ডচাম ল'ৰা তো কোনোবা আছে যদি জনাব দেই আমাৰ ল'ৰাটোৰ কাৰণে ঠিক আছে তাকে আৰু চাই থাকিব কৈছে কালি পূজা আছিল আৰু বৰষুণ বহুত বেছি হোৱাৰ কাৰণে গিয়াতি আহিব নোৱাৰিলে তাৰপিছত আজি মাতিলে যিমান যি হ'লেও গিয়াতি অহাটোতো দৰকাৰেই হয় তাৰ কাৰণে আজি মাতিলোঁ তাৰ কাৰণে খানা বনাই আছোঁ এতিয়া বেলেগ আৰু কোনো আলহী নাই দেই অকল এজনে আহিছে আৰু মায়ে মই কিবা কিবি বনাই আছোঁ আৰু আমি গিয়াতি ঘৰৰ মানুহৰ নিচিনাই তাৰকাৰণে সুধি লৈছোঁ কেনেকৈ কি বনাম তাৰপিছত কৈছে হ'ব আৰু মাংস থাকিলে বেলেগ বস্তু পাত্তা নাপায় মোৰ ডাইলগটোৱে মাৰিলেতো মাংস পনীৰ আৰু দালি চাটনি এনেকৈ বনালোঁ এনেকৈ কিন্তু ভাজি এখন কৰিব হৈ যাব মাংস আৰু ইফালে এইটো পনীৰ বনাইছোঁ ধুন্দুলি পনীৰ মছলা ধুন্দুলি খানা হ'ল ভাজিব পৰা হৈছে মায়ে এফালে কণী সেয়া কৰি আছে বাকী হৈ গ'ল আৰু খানা দিব পৰা হৈছে কেনেকৈ আহিছে নাখাওঁতে কৈছা দেখোন ঠিক আছে দিছিলোঁ ফ্লিপকাৰ্টত কাৰোবাৰ হয়তো কামত আহিব পাৰে চাই থাকিবচোন মানে মাদাৰ্ছ ডে বুলি মায়ে কিবা খুজিছিল কালিতো আহি নাপালে আজি আহিছে যেতিয়াই নাহক কামতহে আহিব লাগে বস্তুটো এইটো কি বস্তু দেখাই আছোঁ হা আগতে গিফ্টটো দি লওঁ এইটো দেই মাদাৰ্ছ ডে বুলি চাওকচোন বাৰু থেংক ইউ ৱেলকাম দেখাই আছোঁ বস্তুটো এইটো মানে বেলেগৰ হয়তো কামত আহিব এইটো কাৰণে দেখাই আছোঁ इससे फेंक देते हैं ইয়াত মানে গডৰেজ বা চকেছত কাপোৰ থ'লে কাপোৰবিলাক জাপি পৰি যায় বা হেৰি হয় বিচাৰি নাপায় ছেটবিলাক যদি আমি এতিয়া ইয়াতে সোমাই থৈ দিওঁ কাপোৰবিলাক ধুনীয়াকৈ ইয়াতে প্ৰায় 4-5যোৰমান কাপোৰ ধৰে আমি যদি এতিয়া ইয়াতে থৈ দিওঁ কাপোৰবিলাক ধুনীয়াকৈ হেৰি হৈ থাকিল ষ্ট্ৰেইট হৈ থাকিল কাপোৰখিনি লগতে পৰিও নগ'ল আৰু বহুতখিনি জাগা ওলায় তো দেখাই আছোঁ কেনেকুৱা কি হয় আগতে কাপোৰ জাপি লওঁ দেই আগৰ লুকটো এনেকুৱা কাপোৰৰ আৰু পিছতো দেখাই আছোঁ কাপোৰখিনি জাপি থোৱাৰ পিছত কেনেকুৱা হয় এতিয়া লুকটো চাওক তেওঁ কাপোৰবিলাক অকণমান ঠিক হ'ল আৰু সিফালেও আছে থ'ব এইবিলাক ৰেডি কৰি থৈছোঁ কম কি কৰি আছা কিতাপ পঢ়ি আছোঁ বঢ়িয়া লাগিছে কিতাপখন পঢ়ি কি নাম মেৰেং মেৰেং মোক এটা কথা কচোন ঠিকে আছে বাৰু মোৰ বিষয়ে কিবা এটা কচোন যিকোনো কিবা এটা সেইটো ক'বা দিয়া নাই মই মোৰ কিবা এটা দুই আশা ক'বা দিছিলোঁ দে হ'ব দে